আপোনালোকে নিশ্চয় দেখিছে মোৰ বৰ্তমান মোৰ এই চেনেলটোৰ নামটো চেঞ্জ হৈছে, আৰু হয়তো বহুতে ভাবিব পাৰে এইটো চেনেল ক'ৰ পৰা কি হ'ল আৰু কিহৰ কাৰণে নাম চেঞ্জ হ'ল, সেইটো বহুতে নাজানিব পাৰে। সেইবাবে ভাবিছোঁ আমি এই ভিডিঅ'টোত সম্পূৰ্ণ ডিটেইলছ কৈ আছোঁ আৰু কিয় মই নাম চেঞ্জ কৰিবলগীয়া হ'ল, কিয় কৰিলোঁ, আৰু আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বৰ্তমান আপোনালোকে মোক দেখিছে পথাৰৰ মাজত আৰু দেখিছে চাৰিওফালে সৰিয়হ সৰিয়হ, কি সুন্দৰ পৰিৱেশ, বুজাব নোৱাৰোঁ কিমান ভাল লাগিছে। আৰু এই সময়ত সৰিয়হ ফুলা দিন, সেইবাবে পথাৰলৈ আহোঁ আৰু মনটো ভাল লাগে পথাৰ মানে দেখিলে, আৰু ভাবিলোঁ ভিডিঅ'টো মই ইয়াতে আৰম্ভ কৰোঁ কাৰণ মোৰ চেনেলৰ বৰ্তমান নামটো চেঞ্জ হৈছে, কিহৰ কাৰণে চেঞ্জ কৰিবলগীয়া হ'ল ডিটেইলছ ক'ব বিচাৰিছোঁ। কিছুদিনৰ আগতে মই এই চেনেলটো আৰম্ভ কৰিছিলোঁ, প্ৰায় 2-3 মাহমান হৈছে, বেছি দিন হোৱা নাই। যেতিয়া মই চেনেলটো আৰম্ভ কৰিলোঁ সেই সময় ভবা নাছিলোঁ নাম এটা ৰাখিবলগীয়া ৰাখিছিলোঁ, আপুনি নিশ্চয় গম পায় লো বাজেট ব্লগিং বুলি মই নাম এটা ৰাখিছিলোঁ। আৰু ভিডিঅ' প্ৰায় দিলোঁ, এতিয়ালৈ প্ৰায় 100-150 ওপৰত ভিডিঅ' মই দি দিলোঁ ইয়াত, কিন্তু মই সেই সময়ত নভবাৰ বাবে এটা প্ৰব্লেম হ'ল, বৰ্তমান মোৰ যিটো নাম আছিল লো বাজেট ব্লগিং বুলি, সেই নামত ইমানেই ভিডিঅ' আছে যে আপোনালোকে মোৰ চেনেলৰ নামটো মাৰি মাৰি ভাগৰি যাব, কিন্তু মোৰ চেনেলটো বিচাৰি নাপাব। সেই ভাবিলোঁ নামটো চেঞ্জ কৰি দিওঁ বুলি আৰু চেঞ্জ কৰি দিলোঁ। বৰ্তমান আপোনালোকে মোৰ নামত চাৰ্চ কৰাৰ লগতে অট'মেটিক মোৰ এই চেনেলৰ নামটো পাই যাব। আৰু এইখিনি মই কথা এটা ক'ব বিচাৰিছোঁ, মোৰ দৰে বহুতো নতুন ইউটিউবাৰে মই দেখিছোঁ মোৰ চেনেলত আহি কমেণ্ট কৰে, চাই ভাল লাগে, নিশ্চয় মোৰো ভাল লাগে। তেওঁলোকক মই এটা কথা ক'ব বিচাৰোঁ, যদি আপোনালোকে চেনেলৰ নামটো ৰাখিছে আৰু যদি চাৰ্চ লিষ্টত অহা নাই আপোনাৰ নাম, চাৰ্চ কৰিলে আপোনাৰ যিটো নাম ৰাখিছে চেনেলৰ নাম চাৰ্চ কৰিছে হয় কিন্তু বেলেগ ভিডিঅ' আহি যায়, কাৰোবাৰ বেলেগ দামী চেনেলৰ নাম আহি যাব পাৰে যদি আপোনাৰ চেনেলৰ নামত থাকে, সেই আপোনালোকে বৰ্তমান যদি আপোনাৰ আগৰ যিটো চেনেলৰ নাম চেঞ্জ কৰি নতুনকৈ এটা চেনেলৰ নাম দিয়ক। নামটো দিয়াৰ আগতে আপোনালোকে এটা কথা মনত ৰাখিব, যিটো নাম দিব আপোনালোকে সেই নামটো ইউটিউবত চাৰ্চ কৰি চাব, গুগলত চাৰ্চ কৰি চাব, সেই নামত আপোনাৰ যি আপুনি যিটো নাম দিব সেই নামটো ইউটিউবত চেনেল আছে নেকি, যদি আছে আপোনালোকে সেই নামটো নিদিব আৰু বেলেগ এটা নাম চেঞ্জ কৰি চাব। যিটো নাম আপোনাৰ সেই নামটো যদি ইউটিউবৰ চেনেলত কোনো চেনেল নাথাকে তেনেহ'লে আপোনালোকে সেই নামটো দিয়ক, আৰু লগতে আপোনালোকে ইউটিউবত চাৰ্চ কৰিলে আপোনাৰ নাম পাই যাব। আৰু আজিৰ ভিডিঅ'টো সেয়ে, যদি এই ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহিব। জয় হিন্দ।